কলাক্ষেত্র দেশৰ নির্বাচন আয়োগ মুখ্য নির্বাচন আয়ুক্ত রাজীব কুমারৰ নেতৃত্বত শুনানি গ্রহণ ইলেকশন কমিশনের মুখ্য নির্বাচনী আয়ুক্ত রাজীব কুমারৰ নেতৃত্বত পাঁচজনীয়া দলে শুনানি গ্রহণ করলে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত বিভিন্ন রাজনৈতিক দল সংগঠনের পর আরম্ভ করে আজি প্রথম দিনাখন নখন জেলার প্রতিনিধি লগ খালে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র আর নিজের নিজের সমষ্টি এলাকার আগবালে অজর আপত্তি। আমি তো দলীয়ভাবে এগারোটা দলে অসমত এই সমষ্টি পুনৰ নির্ধারণের বিরোধিতা করছো আর আমার যুক্তি আমি তুলিও ধরছো বারে বারে ব্যাখ্যাও করছো। আমি এক চনক এটা সেন্সাসক ভিত্তি করে আমি সমষ্টি পুনর্নির্ধারণ মনা নাই। ডিলিমিটেশন তো যেটু হয়েছে এটু আমি আমি তার মানে এটু শুদ্ধ ডিলিমিটেশন হওয়া বলে আমি কব নোৱাৰো। কার্বি আংলঙত যেটু তিনিটা বিধানসভা সমষ্টি আছে তাত এই ডিলিমিটেশনত প্রভাব পেলাব নালাগে বলে আমি কৈছো। যেহেতুকে তাত নতুন সমষ্টির গঠনের কোনো তাত প্রক্রিয়া নাই, গতি আগত যে ধরনের আছে বোকাজান হাওড়াঘাট ডিফু আগর বাউন্ডারি মতে থাকো। কোনোবাই যদি পুনৰ নিৰ্ধাৰণক লৈ আপত্তি কৰিলে কোনোবাই জনালে আদৰণি। ইয়াৰ মাজতে সদৌ অসম ছাত্ৰ সন্থাৰ ভূমিকাক লৈ সৰ্বত্ৰে সৃষ্টি হ'ল প্ৰতিক্ৰিয়াৰ। বিজনৰ প্ৰকাশ পাইছিল অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা আৰু খচৰা উজৰ আপত্তিসমূহৰ বাবে নিৰ্ধাৰণ কৰিছিল নিৰ্বাচন আয়োগে এঘাৰ জুলাই সময়সীমা। আৰু সেই উজৰ আপত্তি যিখন তালিকাত সেই তালিকাত নাম নাছিল সদৌ অসম ছাত্ৰ সন্থা অৰ্থাৎ আছু। কিন্তু ৰহস্যজনকভাৱে নিৰ্বাচন আয়োগক প্ৰথম দিনাখনেই সাক্ষাৎ কৰিলে, সকলোৱে সমালোচনা কৰি থকাৰ মাজতেই সাক্ষাৎ কৰিলে সদৌ অসম ছাত্ৰ সন্থাই। সমালোচনাৰ মাজত আছুৱে অংশ ললে শুনানি। আজি আমি পুনৰ স্পষ্ট কৰি দিছো, আজি মুখ্য নির্বাচনী আয়োগক সেইখিনি কথাকে আমি পুনৰ আমি পেশ কৰিছো। কথাকেইটা কি, প্ৰথম হল সমষ্টি পুনৰ নিৰ্ধাৰণ, সেইটো এটা বিষয়। সমষ্টি পুনৰ নিৰ্ধাৰণক আগবঢ়াই নিওঁতে সমষ্টি পুনৰ নিৰ্ধাৰণক খচৰা, সেইটো এটা বিষয়। গতিকে প্ৰথম সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পৰ্কত ছাত্ৰ সন্থাৰ দৃষ্টিভংগী কি, আজি পুনৰ আমি কৈছো যে সমষ্টি পুনৰ নিৰ্ধাৰণ ভাৰতৰ নিৰ্বাচনী আয়োগে 2001 চনৰ ভিত্তিত কৰিবলৈ যিটো সিদ্ধান্ত লৈছে সেইটোক আমি সদৌ অসম ছাত্ৰ সন্থাই আদৰণি জনাইছো। খচৰাখন সম্পৰ্কত কথাটো আমাৰ এনেকুৱা অতি স্পষ্ট, আমাৰ যিখন খচৰা প্ৰকাশ কৰিলে এই খচৰাখনে খচৰাখন সম্পৰ্কত ভাৰতৰ নিৰ্বাচনী আয়োগৰ ই এটা ইতিবাচক আৰম্ভণি, কিন্তু ইয়াত সংশোধনৰ প্ৰয়োজন আছে। গতিকে এইখিনি সংশোধন কৰি ভাৰতৰ নিৰ্বাচনী আয়োগে অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব আৰু অসমৰ খিলঞ্জীয়া মানুহৰ হাতত সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ নিশ্চিত কৰি যুগাত্মকভাৱে এই প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগে। প্ৰথম দিনাৰ শুনানি বড়ো জনজাতিৰ স্বাৰ্থ সুৰক্ষাক লৈ বড়ো সংগঠনে কৰিলে হিলদল ভাঙি অংশগ্ৰহণ। সংগঠন ভিন্ন হ'ব পাৰে, মঞ্চও ভিন্ন হ'ব পাৰে, থাকিব পাৰে সংগঠন ভেদে মত পাৰ্থক্যও, কিন্তু নিজৰ জনজাতিটোৰ বাবে যে এইসমূহ সংগঠন সদায় একত্ৰিত হয়। বড়ো জনজাতীয় সংগঠনসমূহৰ কথা কৈছো, বড়ো সাহিত্য সভাৰ পৰা এফচুলৈকে ট্ৰাইবেল সংঘলৈকে সকলোৰে কিন্তু নিজৰ জনজাতিটোৰ স্বাৰ্থত আজি হিলদুল ভাঙি অংশ লোৱা দেখা গ'ল এই নিৰ্বাচন আয়োগৰ শুনানি। এনেকৈ অন্ত পৰিল প্ৰথম দিনাৰ শুনানি। কেমেৰা পাৰ্চন অঞ্জন প্ৰভাস আৰু সঞ্জয়ৰ সহযোগত বলেন ভট্টাচাৰ্য, হীৰকজ্যোতি মালাকাৰ আৰু ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।